মানে মোৰ কাৰণে অকণ অসুবিধা হৈ আছে, মই বৰ বহুত দূৰত দেখিছোঁ আৰু ভালকে ৰাইজৰ মুখ দেখি থকা নাই। ইমান দূৰত থাকিলে আমাৰ নিচিনা আন্দোলন কৰা মানুহবিলাকৰ কাৰণে ইমান দূৰৰ পৰা মিটিঙত ভাষণ দিয়াৰ অভ্যাসটো কম। আমি ওচৰৰ পৰা মানুহ বিচাৰোঁ। মই আপোনালোকক অনুৰোধ জনাইছোঁ, যিসকল দূৰে দূৰে আছে আগফালে আহি যাব পাৰে, আপোনালোকে যিবিলাকে থিয় হৈ আছে তেখেতসকল আগফালে আহি যাব পাৰে। আৰু মই ভাবোঁ যে প্ৰত্যেকজনে ইয়াত থকা সংগ্ৰামী, নিশ্চয় আদিবাসী সংগ্ৰামী যুৱক যুৱতী, তেখেতসকলে তলতো বহি ল'ব পাৰে, কোনো অসুবিধা নহয়, আমি সদায় তলত বহোঁ। তেতিয়াহ'লে আমি কথাখিনি কোৱাত, ভাষণ দিয়াত, কথাখিনি শুনাত মই ভাবোঁ যে বেছি ভাল লাগিব। মই সকলোকে, যিসকলে দূৰে দূৰে থিয় হৈ আছে তেখেতসকলক আগফালে আহিবৰ কাৰণে বিনম্ৰভাৱে আহ্বান জনাওঁ। আৰু যিসকলে চকীত বহি আছে, চকীত বহি থকাখিনি চকীতে বহি থাকক, তেখেতসকল আহিলেও হ'ব। প্ৰথম কথা, আদিবাসীসকলক জনজাতিকৰণ লাগে। মই গুৱাহাটীৰ পৰা আপোনালোকৰ মাজলৈ এইকাৰণে আহিছোঁ যে আদিবাসীসকল আৰু ছয়জাতিক জনজাতিকৰণৰ যি দাবী উত্থাপন হৈছে আৰু জনজাতিকৰণৰ কাৰণে যি বিল ইতিমধ্যে লোকসভা ৰাজ্যসভাত উত্থাপন হৈছে, সেই বিল যি ধৰণে উত্থাপন হৈছে এজ ইট ইজ, একেধৰণে সেই বিলখন গৃহীত হ'ব লাগে। কোনোপধ্যে অসমৰ ছয় জাতিৰ জনজাতিকৰণৰ যি প্ৰস্তাৱ, সেই প্ৰস্তাৱটো কেতিয়াও জনজাতি আদাৰ্ছ বা অন্যান্য জনজাতি হিচাপে গৃহীত কৰাটো আমি কোনোপধ্যে নিবিচাৰোঁ। কথাটো বুজি পাইছেনে? ধৰিব পাৰিছেনে? চৰকাৰে এতিয়া কৈছে, মই আপোনালোকক এটা খবৰ দি থওঁ, এতিয়ালৈকে যিখন বিধেয়ক লোকসভাত ৰাজ্যসভাত উঠিছে সেই বিধেয়কখন ঠিকমতে উঠিছে, তাত এটা গণ্ডগোল আছে, সেই কথাটো কৈ যাওঁ। তাত আদিবাসীসকলৰ 36টা জনগোষ্ঠীৰ নাম অন্তৰ্ভুক্ত কৈছে, তাতকৈ বেছিকৈ 96টা জনগোষ্ঠীৰ নাম অন্তৰ্ভুক্ত কৰিব লাগে বুলি চাহ জনগোষ্ঠীসকলৰ তৰফৰ পৰা দাবী উত্থাপন হৈ আছে, সেইটো হ'ব লাগে বুলিও আমি ভাবোঁ। কিন্তু এটা কথা খাটাং যে এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যিখন কমিটি হৈছে, সেই কমিটিখনে এতিয়া ৰাজ্যসভাত যিখন বিধেয়ক উত্থাপন হৈছে সেইখনক ডাইলিউট কৰিবৰ কাৰণে, সেইখনক বেয়া কৰিবৰ কাৰণে, আৰু এতিয়া যেনেকৈ জনজাতি দিব খুজিছে তাৰ ঠাইত জনজাতি আদাৰ্ছ, জনজাতি অন্যান্য বুলি দিবৰ কাৰণে এটা নতুন অভিসন্ধি কৰিব খুজিছে, এইটো কেতিয়াও কৰিব নোৱাৰিব। আৰু এইটো যাতে কৰিব নোৱাৰে তাৰ কাৰণে আজি এই আদিবাসী মহাসভাত প্ৰস্তাৱ গ্ৰহণ হ'ব লাগে বুলি মই আহ্বান জনাইছোঁ। এটা বস্তু মনত ৰাখিব, ভাৰতবৰ্ষৰ সদীপ সংবিধানত ক'তো জনজাতি আদাৰ্ছ, জনজাতি অন্যান্য বুলি কোনো শব্দ নাই। যদি বিজেপি চৰকাৰে জনজাতি অন্যান্য বুলি আনে তেতিয়াহ'লে তাৰ কোনো সাংবিধানিক মৰ্যাদা নাথাকিব। গতিকে প্ৰথমতে আজিৰ এই আদিবাসী মহাসভাৰ তৰফৰ পৰা প্ৰথমতে সিদ্ধান্ত যিটো ল'ব লাগে যে ছয় জাতিৰ জনজাতিকৰণৰ যি বিধেয়ক উত্থাপন হৈছে সেই বিধেয়ক যি মতে উত্থাপন হৈছে সেইটোৱে সেইধৰণে গৃহীত হ'ব লাগে। আৰু লগত আদিবাসীসকলৰ কেইবাটাও জনগোষ্ঠীৰ নাম থাকি গৈছে বুলি যিটো অভিযোগ উত্থাপন হৈছে সেই অভিযোগটো কেৱল তাৰ ভিতৰত অন্তৰ্ভুক্ত কৰি দিব লাগে। যে বাকী যিকেইটা জনগোষ্ঠীৰ কথা আপোনালোকে কয় সেইটো মই খুব ভালকে নাজানিম, আপোনালোকে ভালকে জানিব কাৰ কাৰ নাম অন্তৰ্ভুক্ত কৰিব লাগে। আমিতো ভাবিম এইটোৱে যে আদিবাসী মানুহবিলাকৰ আটাইবিলাকৰ নামেই তাত অন্তৰ্ভুক্ত হ'ব লাগে, আদিবাসীৰ ভিতৰত যাতে কোনেও ভাগ ভাগ কৰিব নোৱাৰে আমি সেইটোৱে বিচাৰিম। কিন্তু বাকী ভিতৰৰ কোনটো জনগোষ্ঠী থাকিব লাগে, কেনেকৈ থাকিব লাগে সেই সম্পৰ্কে আমি খুব ভালকৈ নাজানো, গতিকে এই সম্পৰ্কে মই একো মন্তব্য দিব খোজা নাই। কিন্তু এটা কথা খাটাং যে এই মঞ্চৰ পৰা অতি স্পষ্ট ৰূপত এই দাবী উত্থাপন হ'ব লাগে যে অহা কাইলৈৰ পৰা 13 তাৰিখৰ ভিতৰত যে আদিবাসীসকলৰ জনজাতিকৰণৰ কাৰণে, ছয় জাতিৰ জনজাতিকৰণৰ কাৰণে যি বিধেয়ক উত্থাপন হৈছে এই বিধেয়ক যদি গৃহীত নহয় তেতিয়াহ'লে কোনোপধ্যে বিজেপিক অসমৰ আদিবাসীবিলাকে কোনোপধ্যে কেতিয়াও শান্তিত থাকিবলৈ নিদিয়ে। হয়নে নহয়? যদি কয় অলপ জোৰকৈ হাততালি লাগে, ইমান লাহেকৈ দিলে ক'ত কাম হ'ব, মানুহবিলাক ইমান ঢিলা হৈ থাকিলে ক'ত জনজাতিকৰণ পাব, ইমান ঢিলা হৈ থাকিলে ক'তো জনজাতিকৰণ নাপায়, জোৰকৈ হাততালি। যদি নহয় অসম স্তব্ধ কৰি দিব লাগিব,
জনগোষ্ঠীর মানুষ আর অসমবাসী রাইজে কেউ বিজেপিক কেউ শান্তিত থাকবলে নিদিয়ে এটা এটা কই বিজেপির মানুষক বাগানোর লাইনের বাহির করে দিয়া হবো।